হ্যাঁ ফ্রেন্ডস, মই প্ৰাঞ্জল প্ৰতিম বৰাই আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। যদি আপোনালোকে প্ৰাঞ্জল প্ৰতিম ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আমি সকলোৱে দেখি আহিছো যে উৰাজাহাজসমূহৰ ৰং কিয় কেৱল বগা কৰে। বগাৰ পৰিৱৰ্তে আজিকালি আমি অইন ৰং কৰাও দেখিছো, কিন্তু বেছিভাগ প্লেনৰে ৰং বগা কৰে। ইয়াৰ বৈজ্ঞানিকসন্মত কাৰণো আছে আৰু কিছুমান কোম্পানীসমূহৰ অৰ্থনৈতিক কাৰণো আছে। যি কি নহওক, তেওঁলোকে তেওঁলোকৰ কিছুমান কাৰণৰ কাৰণে প্লেনসমূহৰ বগা ৰং ব্যৱহাৰ কৰে। মই আপোনালোকক এতিয়া ক'বলৈ লৈছোঁ এক নম্বৰ কাৰণটো। এক নম্বৰ কাৰণটো হৈছে উৰাজাহাজসমূহ সূৰ্যৰ তাপৰ যিটো উত্তাপ, সেই উত্তাপটো পৰা তেওঁলোকৰ প্লেনখনৰ ভিতৰতো ঠাণ্ডা হৈ থাকিবৰ কাৰণে তেওঁলোকে বগা ৰং ব্যৱহাৰ কৰে। ইমান উষ্ণতাত তেওঁলোকৰ প্লেনখন উৰে, সেইকাৰণে যদি বগা ৰং কৰে তেতিয়া ভিতৰটো ঠাণ্ডা হৈ থাকে। দুই নম্বৰ কাৰণটো হৈছে এৰোপ্লেন সমূহৰ যিহেতু বহুত ওপৰত উৰে, তেওঁলোকে সূৰ্যৰ ৰশ্মিয়ে যদি ৰঙা হালধীয়া এনেকুৱা ধৰণৰ ৰং কৰে তেতিয়া সেই ৰংটো সোনকালে উৰি যাব। কোম্পানীসমূহে কিমান খৰচ কৰিব প্লেনত ৰং কৰিবৰ কাৰণে, সেইকাৰণে তেওঁলোকে বগা ৰং ব্যৱহাৰ কৰে। তেতিয়া বগা ৰংটো সোনকালে উৰি নাযায়, বগা ৰংটো বেছিদিন যায়। এনেকুৱা বহুতো কাৰণ আছে, সেই কাৰণসমূহৰ কাৰণে তেওঁলোকে এৰোপ্লেনসমূহত বগা ৰং ব্যৱহাৰ কৰে।